হয় মোৰ প্ৰিয় ভিউয়াৰসকল দৰং কোয়েল hatchery তৰফৰ পৰা আপোনালোক আটাইকে স্বাগতম জনাইছোঁ। তো প্ৰিয় ভিউয়াৰসকল আপোনালোকে হয়তো টাইটেল আৰু থাম্বনেল চাই নিশ্চয় গম পাইছে যে আজি আমি কোনটো টপিক লৈ আলোচনা কৰিম। তো ভিউয়াৰসকল আশা ৰাখিছোঁ ভিডিঅ'টো স্কিপ নকৰি শেষলৈকে চাব আৰু যদি আপুনি আজি মোৰ চেনেলত নতুন ভিডিঅ' চাই আছে তেনেহ'লে চেনেলটো এবাৰ সাবস্ক্ৰাইব কৰি পাৰিলে ভিডিঅ'টোত এটা লাইক কৰি দিব। তো ভিউয়াৰসকল আজি আমি আলোচনা কৰিম যে ব্লুডিঙত 1 পৰা 7 দিন বয়সলৈকে একচুয়ালি পোৱালিক মেডিসিন সঁচাকৈ দিব লাগে নে দিয়াৰ কোনো প্ৰয়োজন নাই আৰু ইয়াৰ লগত আমি আলোচনা কৰিম লোকেল পাৰ্সোনালি যিয়ে নহওক কুকুৰাৰ ক্ষেত্ৰত একচুয়ালি কিমান স্কুৱেৰ জাগাৰ প্ৰয়োজন আৰু কিছুমান ল'বলগীয়া ফাৰ্মৰ যতন বিষয়ে আপোনালোকক জনাম। তো আহক আমি দেৰি নকৰি ভিডিঅ'টো আৰম্ভ কৰোঁ। তো ভিউয়াৰসকল আপোনালোকে হয়তো যিসকলে ফাৰ্ম কৰি আছে তেওঁলোকে নিশ্চয় জানে আৰু কিছুমানে নাজানে। একচুয়ালি আপুনি যেতিয়া ব্লুডিঙত পোৱালিবোৰ ৰাখিব তো 1 পৰা 7 দিন বয়স হোৱালৈকে পানীৰ লগত একচুয়ালি মেডিসিনটো খোৱালে বেছি ভাল হয় নে যোনটো আমাৰ পিওর যোনটো মধু বুলি কওঁ আমি, কিছুমানে মৌ বুলি কয়, কিছুমানে মধু বুলি কয়। তো একচুয়ালি মধুটো খোৱালে কেনেকুৱা কাম কৰে বা ঔষধটো খোৱালে কেনেকুৱা কাম কৰে আমি আপোনালোকক জনাম। একচুয়ালি ব্লুডিঙত যেতিয়া পোৱালিটো ৰখা হয় 1 পৰা 7 দিনৰ হোৱালৈকে তো আমি 1 পৰা 7 দিন বয়স হোৱালৈকে আমি এইকেইদিন মানে কেনেকুৱা যতন লওঁ ধৰক 1 পৰা 4-5 দিন বয়স হোৱালৈকে আমি কি কৰোঁ ব্লুডিঙত পানীৰ লগত 1 লিটাৰ পানীত 10 ml মধু যদি আমি মিক্সিং কৰি পোৱালিবোৰক খুৱাব পাৰোঁ তো সেই ক্ষেত্ৰত কি হয় পোৱালিবোৰৰ দুৰ্বল ভাৱটো নাইকিয়া হয় আৰু পোৱালিৰ নাভি যোনটো আছে নাভিটো শুকাবলৈ অতি সহজে মধুৱে যিখিনি কাম কৰিব লাগে কৰে। তো আৰু যদি আপুনি ব্লুডিঙত থকা অৱস্থাত যদি লিগজিন খুৱাইছে বা ফিমেৰেল খুৱাইছে তো এইটো খৰচটো কিন্তু আপোনাৰ বেছি উপৰিঞ্চি যাব। তো সেই গতিকে আপোনালোকে এটা কাম কৰিব যে ব্লুডিঙত 1 পৰা 7 দিন বয়সলৈকে আপোনালোকে পাৰিলে 1 লিটাৰ পানীত অৰ্থাৎ প্ৰতি লিটাৰ পানীত যদি আপুনি 10 ml কে পিওর যোনটো মৌ আছে মৌটো যদি আপুনি খুৱাব পাৰে কন্টিনিউ এসপ্তাহ তেতিয়া চাব আপোনাৰ পোৱালিৰ নাভিবোৰ অতি সোনকালে শুকাই যাব আৰু পোৱালিটো খুব এটা ভাল গ্ৰোথ আহিব যদি আমি এই মৌটো বা মধুটো যদি আমি খুৱাব পাৰোঁ কন্টিনিউ এসপ্তাহ। তো যেতিয়া 1 পৰা 7 দিন বয়স অলৰেডি ক্লিয়াৰ হ'ব তেতিয়া আপুনি কি কৰিব 7 দিনৰ দিনাখন আপুনি ৰাণীক্ষেত যোনটো ভ্যাকচিন আছে ভ্যাকচিনটো আপুনি কৰি ল'ব। তো ভ্যাকচিনটো কৰাৰ পিছত ধৰক আপোনাৰ পোৱালিৰ বয়স ধৰক এসপ্তাহ সম্পূৰ্ণ হৈ গৈছে আপুনি ভ্যাকচিনটো কৰিছে তো বাকি আপোনাৰ 1 পৰা 14 দিন বয়স হোৱালৈকে মাজত যিকেইদিন আপোনাৰ 7 দিন বাকি আছে আপুনি 7 দিনত ধৰক ভ্যাকচিনটো কৰিছে ৰাণীক্ষেত তাৰ পৰা আপোনাৰ ধৰক আৰু 7 দিন 14 দিন বয়স হোৱালৈকে তো এইকেইদিন আপুনি আৰু কোনো ধৰণৰ মেডিসিনটো ব্যৱহাৰ কৰিব নালাগে। আপুনি পাৰিলে যোনটো ফ্ৰেছ এটাৰ ভাল কোম্পানীৰ দানা আছে গডৰেজ আপুনি সেই দানাটো খুৱাই থাকক। তাৰপিছত যেতিয়া আপোনাৰ 14 দিন বয়স সম্পূৰ্ণ হৈ যাব তেতিয়া আপুনি কি কৰিব 14 দিন বয়স সম্পূৰ্ণ যেতিয়া হ'ব আপুনি 14 দিনৰ দিনাখন আপুনি গাম্ভৰু যোনটো ভ্যাকচিন আছে সেই ভ্যাকচিনটো কৰিব পাৰে। এটো সোণালীয়ে হোক বা লোকেলেই হোক আপুনি 14 দিনৰ দিনাখন গাম্ভৰু যোনটো ভ্যাকচিন আছে ভ্যাকচিনটো কৰিব। ভ্যাকচিনটো কৰি উঠি মাজতে আপুনি 1 দিন বা 2 দিন ড্ৰ দি উঠি আপুনি কিন্তু দানাটো ফ্ৰী ষ্টেটাৰে খুৱাব লাগিব। কিন্তু ইতিমধ্যে কিন্তু আপোনাৰ 2টা ভ্যাকচিন সম্পূৰ্ণ হ'ল। প্ৰথম 7 দিনত ৰাণীক্ষেত হৈ গ'ল
তাৰপিছত আপোনাৰ 7 দিন গেপছ দি উঠি আপোনাৰ 14 দিনৰ দিনাখন কিন্তু আপুনি গাম্বুৰু ভেকচিনটো কৰিলে 14 দিনৰ পৰা আপোনাৰ ইফালে যিমান কেইদিন পুহিব পাৰে তো সেইকেইদিন আপুনি কি কৰিব আপুনি যধে মধে এণ্টিবায়'টিকগিলা ব্যৱহাৰ নকৰিব কিয়নো যধে মধে যদি আমি এণ্টিবায়'টিকবোৰ ব্যৱহাৰ কৰোঁ ধৰক লিগজেনেই হওক নৰফ্লক্সাচিনেই হওক মানে বিভিন্ন ধৰণৰ মেডিচিন পোৱা যায় আপুনি যধে মধে এণ্টিবায়'টিকবোৰ ব্যৱহাৰ নকৰিব কিয়নো এণ্টিবায়'টিকবোৰ এনেকুৱা বস্তু এনেকুৱা ঔষধ পোৱালিৰ ওজনগিলা একেবাৰে নাইকিয়া হৈ যায় সেইকাৰণে আপোনালোকক মই অনুৰোধ জনাওঁ আপোনালোকে পাৰিলে এণ্টিবায়'টিক নেদি পোৱালিটোৰ কি হিচাপে ৱেইটটো অতি সোনকালে আহে সেই হিচাপে আপোনালোকে ঔষধ খুৱাব আৰু যদি হয়তো কোনোবাই নাজানে কি ঔষধ খুৱাম বা কি ঔষধ খোৱালে ৱেইটটো অতি সোনকালে আহিব তো আপোনালোকক মই জনাই দিম আপোনালোকে দুটা ভেকচিন সম্পূৰ্ণ হৈ যোৱাৰ পিছত 14 দিনত যেতিয়া আপোনাৰ দুটা ভেকচিন সম্পূৰ্ণ হৈ যাব আপুনি 2 দিন দি নেক্সট 15-16 দিনৰ পৰা আপুনি কি কৰিব যোনটো ফিমাৰেল আছে বা মাল্টিভিটামিন যোনটো আছে ফিমাৰেলটো খোৱালে আপোনাৰ এটাই হয় ধৰক পোৱালিৰ গ্ৰোথটো ভাল হয় ঠেংগিলা অলপ মোটা মোটা হয় মাল্টিভিটামিনটো এনেকুৱা এটা ঔষধ যোনটো ঔষধ মানে পোৱালিক খোৱালে পোৱালিৰ গাটো অতি সুস্থ থাকে পোৱালিৰ কোনো ধৰণৰ বেমাৰ আজাৰ নহয় মানে পোৱালিটো এনেকুৱা দেখাত ভাল লাগে ধৰক পোৱালিৰ গ্ৰোথটো ভাল থাকে ৱেটো ভাল হয় আৰু পোৱালিবোৰ অতি শক্তিশালী হয় আৰু দানা পানীও বহুত ভাল ধৰণে খাব বহুতো হয়তো নতুন ফাৰ্মাৰ আছে যিসকলে বুজি নাপায় কেৱল এণ্টিবায়'টিকে ব্যৱহাৰ কৰে যাতে মোৰ পোৱালিবোৰ যাতে নমৰে তো আপোনালোকে সেই ভুলটো নকৰিব কিয়নো আপুনি ভয়তে যদি এণ্টিবায়'টিক বহুত খুৱাই আছে তেনেহ'লে কিন্তু আপোনাৰ 2 মাহৰ জাগাত আপোনাৰ 4 মাহ 5 মাহ লাগি যাব পাৰে আপোনাৰ পোৱালিৰ মানে ওজনটো হওঁতে তো আপোনালোকে সেই ভুলটো নকৰিব পাৰিলে দুটা ভেকচিন সম্পূৰ্ণ হৈ যোৱাৰ পিছত আপোনালোকে কি কৰিব যিমান পাৰে মাল্টিভিটামিন খুৱাই থাকক পাৰিলে মাজত লিভাৰো খুৱাব পাৰে কিন্তু যদি আপুনি মাল্টিভিটামিনটো কণ্টিনিউ যদি মানে বিক্ৰী কৰাৰ আগমুহূৰ্তলৈকে যদি খুৱাব পাৰে তেনেহ'লে যদি 2 মাহত আপোনাৰ ৱেট আহিব লাগিছিল 800-900 কিন্তু 2 মাহত চাব আপোনাৰ সোণালীৰ ক্ষেত্ৰত 1 কেজি প্লাছ হৈ যাব যদি আপুনি ভাল কোম্পানীৰ দানা খুৱাই আছে বা ভাল কোম্পানীৰ ঔষধ খুৱাই আছে তো আপোনালোকে কিন্তু যধে মধে এণ্টিবায়'টিকবোৰ ব্যৱহাৰ নকৰিব মই আপোনালোকক এইটো ৰিকুৱেষ্ট কৰিম কিয়নো বহুত ফাৰ্মাৰে মানে মোৰ পোৱালিবোৰ মৰে নেকি মানে ভয়তে বহুত এণ্টিবায়'টিক ব্যৱহাৰ কৰে সেই ক্ষেত্ৰত কিন্তু মানে ৱেটটো বহুত কম হয় তো লাষ্টত কিন্তু আপোনাৰ কেৱল মূলৰ বাহিৰে একো নাথাকে আপোনাৰ 2-3 মাহ এনেই যাব গতিকে আপোনালোকে পাৰিলে এণ্টিবায়'টিকটো ব্যৱহাৰ নকৰিব আপোনাৰ পোৱালিবোৰ পটককৈ নমৰে আপুনি এনেই ভয়ত এণ্টিবায়'টিক মানে কি ব্যৱহাৰ নকৰিব আৰু পাৰিলে যেতিয়া পোৱালিবোৰ ধৰক বিক্ৰী কৰিব আপুনি বিক্ৰী কৰাৰ আগে আগে কেলছিয়ামটো খুৱাব কেলছিয়ামটো যদি আপুনি এসপ্তাহ খুৱাব পাৰে তো সেই ক্ষেত্ৰত দেখা যায় মানে কেলছিয়ামটো খুৱালে মানে এনেকুৱা হয় মানে হাড়গিলা মোটা মোটা হয় ৱেটটো আৰু অলপ ভাল হয় তো ভিউৱাৰ্ছসকল আপোনালোকে নিশ্চয় মই কোৱা কথাখিনি গুৰুত্ব সহকাৰে শুনিছে তো এতিয়া আপোনালোকক জনাম যে লোকেল মুৰ্গী বা সোণালীৰ ক্ষেত্ৰত কিমান জাগা লাগে যদি আপুনি 100 লোকেল মুৰ্গী বা 100 সোণালী পুহি আছে তো সেই ক্ষেত্ৰত যদি আপুনি মাংসৰ কাৰণে ৰেডি কৰি বজাৰত বিক্ৰী কৰিম বুলি ভাবিছে তো সেই ক্ষেত্ৰত প্ৰতিটো মুৰ্গীৰ ক্ষেত্ৰত আপোনাৰ 1 স্কুৱেৰ জাগা লাগিব যদি আপোনাৰ 100 লোকেল বা সোণালী পুহি আছে তো সেই ক্ষেত্ৰত আপোনাৰ কিন্তু 100 স্কুৱেৰ জাগা লাগিব যদি ইয়াতকৈ অকণমান কম হয় তেতিয়াহ'লে চাব আপোনাৰ কাজিয়াটো বেছিকৈ কৰিব আৰু ধৰক বেমাৰ আজাৰো বেছি হ'ব তো আপোনালোকে পাৰিলে 100টা মুৰ্গীৰ ক্ষেত্ৰত আপুনি 100 স্কুৱেৰ জাগাই কিন্তু ব্যৱহাৰ কৰিব পাৰিলে হয় ভিউৱাৰ্ছসকল পাৰিলে আপুনি 100 প্লাছ কৰি দিব যোনটো আপোনাৰ ধৰক ফাৰ্মৰ কেপাচিটি ধৰক আপুনি 100 মুৰ্গী পুহি আছে সেই ক্ষেত্ৰত আপোনাৰ কিন্তু
জায়গাটো কিন্তু আপোনাৰ 100 স্কোয়ারে লাগে আপুনি যদি পাৰে 100 প্লাস কৰি দিব যাতে জায়গাটো কেতিয়াও যাতে কম নহয় তো আৰু যিসকলে নতুন ফাৰ্ম ষ্টাৰ্ট কৰিছে তো সেইসকলক মই মোৰ তৰফৰ পৰা এটাই অনুৰোধ ৰাখিম আপোনালোকে পাৰিলে আপোনাৰ ফাৰ্মটো প্ৰত্যেক দিনাই ৰাতিপুৱা শুই উঠি ফাৰ্মটো বঢ়িয়াকৈ পৰিষ্কাৰ কৰিব যাতে কোনো ধৰণৰ গেছ উৎপন্ন নহয় কিয়নো আপোনাৰ ফাৰ্মত যদি গেছ উৎপন্ন হয় তেতিয়াহ'লে চাব আপোনাৰ পোৱালিবোৰ চিমাই থাকিব চকু দি পানী ওলাব আপোনাৰ গুটি বসন্ত হ'ব তো ভিউয়াৰসকল আপোনালোকে পাৰিলে আপোনাৰ ফাৰ্মটো অতি পৰিষ্কাৰ কৰি ৰাখিব তো আৰু যদি আপোনালোকক কিবা হেল্প কৰিবলগীয়া আছে তেনেহ'লে স্ক্ৰীনত দিয়া নম্বৰত আপোনালোকে যোগাযোগ কৰিব পাৰে বা কাৰোবাৰ হয়তো যদি আপোনাৰ পোৱালি লাগে সোণালী হওক বা লোকেলে হওক আপোনালোকে যোগাযোগ কৰিব পাৰে মই যিমান পাৰোঁ হেল্প কৰিম